नमस्कार, मैं प्रांजल आपको स्वागत जानाइछो। आज आपन लैसो एटा नतुन रेसिपी। आज आपन मैं बनाए देखा लैसो केचा आमर चाटनी। केचा आमर चाटनी केनेदरे प्रस्तुत कर पारि मैं आज भिडिओ आपको देखा लैसो। तार आगे जो आपन मोर चेनेल सबसक्राइब करा ना चेनेल सबसक्राइब कर और काखत जो बेल आइकन आछे सेइ बेल आइकनटो प्रेस कर। तार कारण आपन देखी से मैं चारिटा केचा आम लैसो। मैं आमकेटा धुई लैसो। तार पछत आमकेटार मैं बाकलि गुछाई केनेदरे प्रस्तुत करूँ सम्पूर्ण भिडिओ आपन देखा जाम। आपन देखी से मैं आमकेटा बाकलि गुछाई कुटि लैसो। एतिया आपन सब मैं केनेधरणे आमर चाटनी प्रस्तुत करूँ। तार कारण मैं आपन देखी से स्टोभर ऊपर केराही पाति लैसो। केराही अलग गरम हर लगे तक मैं जिया और जनी दी दियार पास आपन अलग समय लड़ा जाते फुट मसलाखि अलग फुटि अहार पाशते तक अपने आमखि दी पार। आपन देखी से मोर जिया और जनीख फुटि इतना मैं इतना जीखि आम लैसो आमखि दीसूँ। दियार पास ইয়াত মই পানী দিম। অলপ পৰিমাণে পানী নিদিব, আপোনালোকে বেছিকে নিদিব। আপোনালোকে যিমান পৰিমাণে আম লব তাৰ অনুপাতত পানী দিব। মই দেখুৱাৰ ধৰণে আপোনালোকে পানী দিব। আপোনালোকে দেখিছে মই পানী দি দিছো। তাৰ পাছত মই ইয়াত চেনি দিম। মই 4 চামচ চেনি ইয়াত ব্যৱহাৰ কৰিম। এনেধৰণে যদি আপোনালোকে আমৰ চাটনি প্ৰস্তুত কৰে খাবলৈ খুবেই টেষ্টি হয়। মই এনেধৰণে বনাই খাই খুবেই ভাল পাওঁ। সেইকাৰণে এই ৰেচিপিটো আপোনালোকলৈ আগবহাইছো। আপোনালোকে এনেধৰণে বনাই খাই চাব। ইয়াৰ হিচাপে আপোনালোকে মই চেনিখিনি দি দিছো। যদি আপোনালোকে বনাই খাই আপোনালোকে খাবলৈ মন গৈ থাকিব, খুবেই সুন্দৰ হয়, খুব টেষ্টি এনেধৰণে বনাই খাবলৈ। এতিয়া মই দেখিছে আপোনালোকে ইয়াত এচামুচ নিমখ দিছো। নিমখ তাৰপিছত মই ইয়াত কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছো। দিয়াৰ পাছত এচামুচ হালধি দিছো। দিয়াৰ পাছত আপোনালোকে মই দেখুৱাৰ ধৰণে সংমিশ্ৰণ কৰিব। তাৰপিছত আপোনালোকে 15 মিনিট সময় আপোনালোকে আমখিনি ভালধৰণে সিজিবলৈ দিব, যাতে ভালধৰণে গোটেই আমখিনি সিজি যায়। এতিয়া মই আপোনালোকে দেখিছে এইখিনি উতল আহিছে, গোটেইখিনি আম উতল আহিছে আপোনালোকে দেখিছে। এতিয়া মই ঢাকি দিম 15 মিনিট সময়ৰ কাৰণে, যাতে ভালধৰণে আমখিনি সিজে। আপোনালোকে দেখিছে মোৰ 15 মিনিট হৈ গৈছে। এতিয়া চাওঁ কিমান সিজিছে আমখিনি। এয়া আপোনালোকে দেখিছে আমখিনি লাহে লাহে মোৰ সিজিবলৈ ধৰিছে। মই হেতাই চাইছোঁ প্ৰায় সিজিছে, অলপ অলপ বাকী আছে সিজিবলৈ। এনে আৰু অলপ সময় মই আৰু 5 মিনিট সময় ষ্ট'ভৰ ওপৰত সেইখিনি সিজাম। এতিয়া মই ইয়াত এচামুচ জিৰা পাউডাৰ দিছোঁ। দি পেলাই মই সংমিশ্ৰণ কৰি দিছোঁ। এনেধৰণে আপোনালোকে লৰাই লৰাই ভালধৰণে সংমিশ্ৰণ কৰি থাকিব। পানীটো অলপ শুকাব লাগিব যিহেতুকে, সেইকাৰণে মই আৰু অলপ সময় ইয়াত উতলাব লাগিব। আপোনালোকে দেখিছে মোৰ পানী শুকাই গৈছে। এয়া আপোনালোকে দেখিছে মোৰ ধুনীয়াকৈ আমৰ চাটনিখন প্ৰস্তুত হৈ গৈছে। আপোনালোকে আমৰ চকলখিনি ভাঙি নেপেলাব, গোটা গোটাকৈ ৰাখিব, এতিয়া খাবলৈ বেছি সুন্দৰ হয়। এয়া মোৰ আমৰ চাটনি প্ৰস্তুত হৈ গ'ল, আপোনালোকক মই পৰিৱেশন কৰি দেখাইছোঁ। এনেধৰণে আপোনালোকেও ঘৰতে আমৰ চাটনি প্ৰস্তুত কৰিব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলত লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ হোৱাটছএপ ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰি দিব। থেংক ইউ।